নমস্কাৰ বন্ধু বান্ধৱসকল, আসাম ডাইৰী ৰিক্ৰুইটমেণ্টৰ যি আগত ৰিজাল্টৰ ডেট ঘোষণা হৈছিল যে 6 তাৰিখে ৰিজাল্ট দিব, 6 মে'ত আৰু 11 তাৰিখে এপইণ্টমেণ্ট দিব, কিন্তু বৰ্তমান ডেটটো সলনি কৰিছে। 3rd গ্ৰেডৰ যিটো ৰিজাল্ট, সেই ৰিজাল্টটো দিব 3 মে'ৰ দিনা, মানে এডভান্স কৰি দিছে অলপ। আৰু 4th গ্ৰেডৰ যিখিনি ৰিজাল্ট, সেইখিনি 4 তাৰিখে দিব। গতিকে ৰিজাল্ট অতি সোনকালে ওলাব, যিহেতু 11 তাৰিখে এপইণ্টমেণ্ট দিয়াৰ কথা কৈছে। মাজত অলপ সময় লাগিব গোটেইখিনি বস্তু কৰিবৰ কাৰণে খানা পৰাত, তো সেইকাৰণে চাগে মোৰ মতে মেবি ডেটটো সেইটো কাৰণে আগবঢ়াই দিলে, মানে সেইটো বুলি ভাবিছোঁ আৰু। যিহেতু টাইম বহুত কম আছিলে 5 দিন, এতিয়া যিহেতু টাইম এটা পাই যাব দীঘলীয়া, যেনেকৈ হ'লেও 1 সপ্তাহ 8 দিন 9 দিন সময় পাই যাব, গতিকে সেইটো কাৰণে অকণমান আগতীয়াকৈ ৰিজাল্টটো দিছে। তো মে 3 তাৰিখে ৰিজাল্ট পাব আপোনালোকে 3rd গ্ৰেডৰ, পুনৰবাৰ কৈ দিছোঁ, আৰু মে 4 তাৰিখে ৰিজাল্ট পাব আপোনালোকে 4th গ্ৰেডৰ, ঠিক আছে? তো ৰিজাল্ট যিদিনাখন ওলাব সেইদিনাখন মই ৱেবছাইটত, চৰি, মই আপোনালোকক ইউটিউবত দেখাই দিম ৱেবছাইটটোত কেনেকৈ চাব লাগিব, ঠিক আছে? তো আপোনালোকে ইমান টেনশ্যন ল'ব নালাগে, তো এইকেইদিন অলপ মানে ঘূৰি ফুৰি লওক আৰু নিজৰ ৰিজাল্টটো পাবৰ কাৰণে। তো আজিলৈ মানে ধন্যবাদ।